ইউটিউবৰ বিকশত্ৰী বিক্ৰী কৰিছে স্পাইৰেল পটেটো এইটো হ'ল মেইন বস্তুটো দীঘলী পুখুৰী কাষত স্পাইৰেল পটেটো বনাই বিক্ৰী বিকাশ আপোনাৰ কোনটো কোনটো লাগিব আপোনালোকক মেনু হয় মহানগৰীৰ ভাইৰেল দম্পতীক সহায় কৰিলে বিকাশে কণ্টেণ্ট বিচাৰি স্পাইৰেল পটেটো ষ্টল পালেহি ইউটিউবাৰ বৰ্তমান ভাইৰেল নৱদম্পতীয়ে খোলা স্পাইৰেল পটেটোৰ দোকান মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত পদপথত স্পাইৰেল পটেটো নামেৰে খুলিছে এখন দোকান অসমীয়া হৈ পদপথত দোকান দিবলৈ বহুতেই সাহস নকৰে সৰু ব্যৱসায় বুলি লজ্জিত হয় আৰু যিহেতু বহুতেই পদপথত দোকান দিলে উকলুঙা কৰে কিন্তু মহানগৰীৰ দীঘলী পুখুৰীৰ কাষৰ পদপথত এইহাল নৱদম্পতীয়ে নিজৰ সপোন পূৰাবলৈ প্ৰথমেই সৰুকৈ কিবা এটা ব্যৱসায় আৰম্ভ কৰিছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন দেখুৱাই পদপথত ব্যৱসায় কৰিবলৈ ওলাই অহাৰ বাবে কিছুদিন পূৰ্বে সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল দম্পতীহালৰ বহুতৰে ভাইৰেল হৈ পৰিছিল দুয়োৰে কৰা ব্যৱসায়ৰ সেই ভিডিঅ' তাৰপিছতেই স্পাইৰেল পটেটো খাবলৈ লানি নিচিগা ভিৰ মহানগৰীৰ দম্পতীহালৰ দোকানত দীঘলী পুখুৰীৰ পাৰত আলুৰ বিশেষ ডিছ খাবলৈ হেতাও পৰাও লগাইছে গ্ৰাহকে গ্ৰাহকৰ লগতে এতিয়া দম্পতীহালৰ স্পাইৰেল পটেটোৰ দোকানত এজন এজনকৈ উপস্থিত হৈছে সেই ইউটিউবাৰ কণ্টেণ্ট বিচাৰি স্পাইৰেল পটেটো ষ্টলত কেইবাগৰাকী ইউটিউবাৰ স্পাইৰেল পটেটো খাই ভিডিঅ' বনালে তেওঁলোকেও ইউটিউবাৰ বিকাশ চেট্টীয়ে আলুৰে বনাবলৈ আৰম্ভ কৰিলে স্পাইৰেল পটেটো আলুৰে স্পাইৰেল পটেটো বনাই গ্ৰাহকক বিক্ৰী কৰিলে বিকাশ চেট্টীয়ে দোকানীৰ ৰূপত ইউটিউবাৰ বিকাশ চেট্টী মাত্ৰ দুমাহ পূৰ্বে সংখ্যা আৰম্ভ কৰা দম্পতীহালে আৰম্ভ কৰে এই ব্যৱসায় স্পাইৰেল পটেটো খাই গ্ৰাহকে সমালোচনা কৰিছিল এটা আলু 50 টকাত বিক্ৰী বুলি উকলঙা কৰিছিল দম্পতীহালক ধুনীয়াভাৱেই গ্ৰাহক বেছি হোৱা বুলিও একাংশই কৰিছিল মন্তব্য ভাইৰেল হোৱাৰ সুবিধালৈ ভাল টকা ঘটা বুলিও সামাজিক মাধ্যমত প্ৰতিক্ৰিয়া প্ৰকাশ পাইছিল তাৰপিছতো সাহসেৰে ব্যৱসায় কৰি গৈছে দম্পতীহালে আৰু আজি বিকাশ চেট্টীয়ে এই দম্পতীহালক সহায় কৰিলে স্পাইৰেল পটেটো বনোৱাত এণ্টাৰটেইনমেণ্ট ডেস্ক কাৰেণ্ট ৰেট আছাম